ভেকচিন লবলৈ গৈ আপুনি চিকিৎসাকর্মীৰ কেতেৰা জেঙেৰা শুনিব লগা হৈছে নেকি? চিকিৎসাকর্মীয়ে আপোনাৰ স্বাস্থ্য সম্পৰ্কীয় সকলো কথা জানি লৈছেনে? দ্বিতীয় ড'জ ভেকচিন লবলৈ গৈ ভুলতে আপুনি পুনৰবাৰ প্ৰথম ড'জ ভেকচিন ল'লে নেকি? প্ৰথম আৰু দ্বিতীয় দুয়োটা ড'জ একেইনে? ভেকচিন লবলৈ গৈ এনে কিছুমান অভিজ্ঞতাৰে সন্মুখীন হ'ল ৰুমি লস্কৰ বৰা নামৰ এগৰাকী মহিলা। চাওঁ আহক ৰুমি লস্কৰ বৰাই কি লিখিছে ফেচবুকত। মই প্ৰথম ড'জ ভেকচিন লৈছিলোঁ 2 এপ্ৰিল 2021 তাৰিখে। দ্বিতীয় ড'জৰ বিষয়ে খবৰ কৰোঁতে খানাপাৰা হাস্পাতালত ভেকচিন দি থকা চেণ্টাৰৰ দুগৰাকী কৰ্মচাৰীয়ে ক'লে যদি প্ৰথম ড'জ ল'লে তেন্তে আগতীয়াকৈ ৰেজিষ্ট্ৰেশ্যন নকৰিলেও হ'ব, প্ৰথম ড'জ ল'লে বুলি প্ৰমাণ দিলেই হ'ল। মোবাইলত মেছেজ আহিল মোৰ দ্বিতীয় ড'জ লোৱাৰ দিন 25 জুন 2021। সেই মৰ্মে মই আজি পুৱা 10:30 খানাপাৰা হাস্পাতাল পালোঁ। তাতে কৰ্মৰত এগৰাকীক এণ্ট্ৰি কৰাৰ বিষয়ে সুধিবলৈ গ'লোঁ। এজন কৰ্তব্যৰত ব্যক্তিয়ে এনে ব্যৱহাৰ দেখুৱালে যেন তেখেতক সুধিবলৈ গৈ বহুত ভুলেই হ'ল। কথা হ'ল, কৰ্তব্যৰত কৰ্মচাৰীয়ে সকলো জানে, আমি নজনাটো স্বাভাৱিক। কিছু বিৰক্তিৰে ব্যক্তিজনে ক'লে, কি প্ৰুফ আছে প্ৰথম ড'জ ভেকচিন লোৱাৰ? মই প্ৰথম ভেকচিন লোৱাৰ ৰিচিপ্টখন দিলোঁ। সমান বিৰক্তিভাৱেৰে ক'লে, যাওক বহি থাককৈ, সময়ত মাতিব। বহি থাকিলোঁ 11 বজাৰ পৰা, মানুহ মাতি আছে। পিছত অহা মানুহকো যেতিয়া মতা দেখিলোঁ, কিবাকৈ মোৰ সেই ৰিচিপ্টখন ঘোষকগৰাকীৰ ডিচি গোচৰ হোৱা নাই বুলি সুধিবলৈ গ'লোঁ। কৰ্তব্যত থকা মহিলাগৰাকীয়ে ক'লে, চাহ খাব নিদিব নেকি? এজনতো অনবৰতে হাতৰ ইংগিতেৰে বেৰিকেডৰ পৰা আঁতৰি থাকিবলৈ ক'বলৈয়ে যেন উদ্যত হৈ থাকে। পুনৰ আহি বহি থাকিলোঁ। হঠাতে মাতি দিব পাৰে বুলি প্ৰচণ্ড পানী পিয়াহ লগা স্বত্বেও পানী কিনিবলৈও নগ'লোঁ। ইতিমধ্যে হাতত থকা পানী বটল শেষ হৈ গৈছিল, 3 বাজি গ'ল। মোৰ পিছত অহা এগৰাকী মহিলাও সোমাই গ'ল। 4 বাজিবৰ হ'ল, মোৰ ধৈৰ্যচ্যুতি ঘটিছিল। মই গৈ আশাকৰ্মী এগৰাকী কথাখিনি ক'লোঁ বিৱৰি। মোৰ কাগজখন চাই দিবলৈ অনুৰোধ জনালোঁ। তেওঁ মোক পেন কাৰ্ড বিচাৰিলে আৰু ভিতৰতে বহিব দিলে। মোৰ নাম ঘোষকগৰাকীয়ে নঢকাকৈ তেওঁ মোক ফৰ্মেলিটিজখিনিৰ বাবে নিৰ্দিষ্ট চকীত বহিবলৈ দিলে। এগৰাকীয়ে নাম ৰেজিষ্টাৰ কৰি আছিল, মোৰ বয়স সুধিলে। মই ছেকেণ্ড ড'জ কিন্তু বুলি ক'লোঁ। কি সুধিলে নাজানিলোঁ। পূৰ্বে পোৱা অভিজ্ঞতাৰ বাবে অপমানৰ ভয়ত দুহাৰি থকাৰ পৰা বিৰত থাকিলোঁ। ইনজেকশ্যন ল'লোঁগৈ অৱশেষত, কিন্তু মোলৈ মেছেজ আহিল প্ৰথম ড'জ লোৱা বুলিহে। আমি নাজানো প্ৰথম দ্বিতীয় ড'জৰ মেডিকেলি কিবা তফাত আছে নে নাই। যদি আছে তেনেহ'লে এইটো এটা সাংঘাতিক দুখনীয় কাম হৈছে। কথা হ'ল, এনে কৰ্মৰত ব্যক্তি বিশেষলৈ আমাৰ সদায় শ্ৰদ্ধা আছে। নিজৰ জীৱনৰ ভয় থকা স্বত্বেও মানুহৰ সেৱা এওঁলোকে কৰে। কিন্তু এনে একাংশ লোকৰ বাবেই তেওঁলোকৰ অশিষ্ট আচৰণৰ বাবেও মানুহ সময়ত ক্ষোভিত হয়। এনেধৰণৰ লোককে সোঁৱৰাই দিবলৈ মন যায় তেওঁলোকৰ এই কামৰ বাবদ জনতাই টকাৰেই বেতন দিয়া হৈছে। কোনো ধৰণৰ অবৈতনিক সমাজ সেৱা কৰি থকা নাই। ব্যৱহাৰ ভাল কৰাটো খুবেই জৰুৰী। নজনা লোকক এষাৰ বাক্য বিনিময়েৰে জনাবলৈ অপাৰগ হ'লে এনে বৃত্তিলৈ আহিবও নালাগে। ভেকচিন সম্বন্ধীয় এটা তিতা অভিজ্ঞতাৰ বাবে এই কথা ব্যক্ত কৰিব লগা হ'ল, যাতে আনৰ ক্ষেত্ৰত এনে ঘটনা আৰু নঘটে।